ফাইনেলি চাকৰি এটা পালো বুলি ভাবিছে নেকি? কৈ আছো, আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই গৈ থাকিব। মোৰো চাকৰি কিহত হ'ল। গুড মৰ্ণিং, মই মোৰ ধৰিত্ৰী চেনেলৰ অন্য এটি ভিডিঅ'ৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। নামটো যিহেতু চেঞ্জ কৰিছোঁ, সেইটো কাৰণে নেক্সট ভিডিঅ'ৰ পৰা ক'বলৈ বিচাৰিম যে মোৰ আশা ৰেঙনি চেনেলৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। কিয়নো বহুত দিন হ'ল ন ভিডিঅ'টো, মানে কি ভিডিঅ' দি থকা হৈছিলে, আপোনালোকেতো জানে মই কিছুমান চাকৰি সূত্ৰেও কিছুমান ভিডিঅ' দি আছিলোঁ আৰু মই প্ৰেক্টিছ কৰা। মই সেইটো কাৰণে চাকৰি পালোনে নাই আপোনালোকে জানিব বিচাৰিছে, কমেণ্ট কৰিছে, সেইটোকে মই ক'ব কাৰণে চেষ্টা কৰিম। চ' ভিডিঅ'টো আগলৈকে চাই গৈ থাকিব। আজি মৰ্ণিঙৰ পৰা ষ্টাৰ্ট কৰি দিম বুলি ভাবিছোঁ ভিডিঅ'টো, মানে কি হয় কি কৰোঁ কি নকৰোঁ ভিডিঅ'টো আপোনালোকৰ আগত দেখাই গৈ থাকিম। আজি ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই গৈ থাকিব, ভাল পাব বুলি নিশ্চয়। গৰম যিহেতু দিছে, সেইটোকে মই ঘৰৰ হাফ পেণ্ট আৰু স্পৰ্টিং পিন্ধি থকা হয় যে, সেইটোকে যেনেদৰে আছিলোঁ মই তেনেদৰেই মানে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ। আৰু ভিডিঅ' কৰিম বুলি মানে কিবা ড্ৰেছ চেঞ্জ কৰা বা কিবা চুলি ফনিওৱা বা মুখৰ ষ্টাইল কৰা সেনেকুৱা মোৰ মানে নিয়ম নাই, যেনেদৰে থাকোঁ তেনেদৰে আপোনালোকক দেখাই যাবৰ কাৰণে চেষ্টা কৰোঁ। আৰু সেইটোকে কোনো আপোনালোকে যদিও মোৰ ঘৰৰ মানে ওচৰ মানুহে কোনোবা চাই আছে সেই বেয়া নাপাব প্লিজ, কাৰণ মই যেনেদৰে আছিলোঁ মানে তেনেদৰে ভিডিঅ'টো দি দিছোঁ। আৰু প্লিজ আপোনালোকে বয়সস্থ মানুহ কিছুমানে যদি চাই আছে মোক বেয়া নাপাব আৰু দুখ নকৰিব, মানে অন্তৰ আঘাত নল'ব ন, যিহেতু বহুত দুখত মানে কাৰোবাৰ অভিশাপতে নে কিয়ে নে মোক একদম মানে হেৰি হৈ আছোঁ বুলি ক'ব লাগিব, ডুব গৈ আছোঁ। আৰু সেইহেতুকে কোনো আঘাত হিচাপে নল'ব, চোতাল শাৰী কমপ্লিট হৈ গ'ল বহুত, আৰু সেইহেতুকে অলপ চোতাল শাৰী কমপ্লিট হোৱাৰো দেখাই দিছোঁ। আৰু এইবাৰ আহি মই বাচন ধুবলৈ, বাচন বৰ বেছি নাছিলে, হাঁহ কেইটামানে আছিলে, আৰু দেখাই আছোঁ। আজি মই চোতাল সৰাৰ পৰা মানে ফাৰ্ষ্ট ষ্টাৰ্টিং মই চোতাল সাৰোঁ, তাৰপিছত নেক্সট বাচন ধুওঁ, আৰু নেক্সট মানে কি হয় মই চাহ খাই লওঁ। হাঁ চাহ খাই লোৱাৰ পিছতহে মানে ঘৰ চৰ ঝাৰু দি গা চা ধুইহে ভাত পানী মানে মই বনালেও বনাওঁ, মা বনালেও বনাই মানে কামবোৰ কৰি যাওঁ আৰু। আৰু এয়া দেখিছে নহয় চাহ খাই খাই মানে একদম ডাঠ কৰি দিছে ঘৰত, ভিডিঅ'টোনো কম মানে কি হয় ষ্টাডি হৈ আছেনে নাইনে মানে চাই থাকোঁ মাজে মাজে, লাগে লাগে একেবাৰে চাই থাকিলে মানে। কামবোৰ দেখাই গৈছোঁ আৰু আপোনালোকক, প্লিজ চাই থাকক আৰু ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক, আপোনালোকে সকলোৱে উৎসাহ কৰক আগবাঢ়ি যাবৰ কাৰণে। আৰু শেষত জনাই আছোঁ মই আৰু মোৰ গাছা ধুই হৈ গ'ল। আৰু এবাৰ কৈ আছোঁ মানে কি হয় গাছা ধুই পিনে অকণমান আৰু ফ্ৰেছ হৈ ল'লোঁ, মানে কি হয় চাকৰিৰ কথা যিহেতু কমেণ্ট কৰি সুধিছিলে সেইটো কাৰণে মই ক'ব বিচাৰিছোঁ। কষ্ট কৰিছিলোঁ বহুত বহুত কষ্ট কৰিছিলোঁ চাকৰি এটা কাৰণে, আৰু আপোনালোকক দেখায়ো গৈ আছিলোঁ কিমানখিনি কষ্ট কৰিছোঁ, তাৰপিছতো সফল হ'ব নোৱাৰিলোঁ, সফল হ'ব যিহেতু নোৱাৰিলোঁ সেইটো কাৰণে মনৰ দুখতে মানে বহুত দিন হ'ল, মানে এইটো ফেচবুক হওক ইউটিউব হওক বা হোৱাটছআপ হওক একোতো মানে মই এক্টিভ থকা নাছিলোঁ। আৰু এতিয়া নিজকে অকণমান ষ্ট্ৰং কৰি, যিহেতু চবটো বস্তু চবৰ কাৰণে সম্ভৱ নহয়, সেইটো কাৰণে ভাবিলোঁ মোৰ কাৰণে এইটো সম্ভৱ নহয়, আৰু যিহেতু জীয়াই থাকিবই লাগিব নহয় জানো, জীয়াই থাকিবই লাগিব, কষ্ট কৰিবই লাগিব, দুখ পাইছোঁ নোপোৱা নহয়, দুখ সাংঘাতিক পাইছোঁ, মানে লগৰবোৰ সকলোবোৰ এজনী এজনীকৈ এষ্টাব্লিছ হৈ গৈছে আৰু সেইটো কাৰণে দুখ নোপোৱা নহয়, বহুত দুখ পাইছোঁ, কিন্তু কি কৰিম দেখাবতো নোৱাৰোঁ, সেইটো কাৰণে আকৌ নিজকে ষ্ট্ৰং কৰিছোঁ। আৰু ভাবিছোঁ এবাৰ ফ্ৰেণ্ডবোৰৰ লগতে দুআষাৰ কথা পাতি অলপ মাইণ্ডটো ফ্ৰেছ কৰি থাকোঁ,
জীয়াই থাকিবৰ কাৰণেতো কিবা এটা কৰি সুবিধা কিবা এটাতো কৰিবই লাগিব নহয় জানো সেইটো কাৰণে গম পালে মই আজিলৈকে সফল হ'ব পৰা নাই সেইটো কাৰণে কৈছিলোঁ কোনো মানুহে মানে কাৰোবাৰ অভিশাপৰ হয়তো ইমানখিনি মানে হেৰি পাব আজিলৈকে